हेलो बंधुসকল स्वागतम जनाइছোঁ ইউটিউব চেনেল S70 চেনেল फ्रेंड्स আজি আমি আনবক্সিং কৰিব গৈছোঁ নতুন এটা মোবাইল ফোনটো খুলি কিনি চাও ভিতৰত কি আছে নাকি অলৰেডি এবাৰ অলপ আনবক্সিং কৰিছোঁ তাৰ ষ্টাইল দিলো অলপ আনবক্সিংত তাৰ পিছত এসা ফোন realme 7 Pro ইয়াতে আপোনাৰ ৰিসিভ আছে আপোনাৰ মোৰ ফ্লিপকাৰ্টত অফাৰ হেতি দাম পৰিছে আপোনাৰ 17,000 তো বলক দেৰি নকৰি আমি মোবাইলৰ চাও ৰিভিউ দিও কেনেকুৱা কি তো ওপৰৰ হেতু উঠা গৈছে অলৰেডি ইয়াতে আছে আপোনাৰ ব্যাক কভাৰ বাকি কাগজ পাতি কিবা কিবি আছে और बैक कवर तो আছে ऐसे फोन तार पिছত এই ফোনৰ স্পেশালিটি হল এই চাৰ্জাৰটো কাৰণ এটা 65 ওয়াট ফাষ্ট চাৰ্জাৰ হয় বহুত স্পিডত চাৰ্জ উঠিব এটো আৰু আপোনাৰ ডাটা কেবল এডাল আছে আৰু এই সিম কাৰ্ড ইজেক্টৰ আছে তো আমি ফোন চাই লওঁ ফোন কেনেকুৱা তো ফোন এনেকুৱা দেখা ইয়াতে আপোনাৰ কোৱাড ক্যামেৰা আছে ইন ডিসপ্লে ফিংগাৰপ্ৰিন্ট আছে এখিনি তো ইয়াতে আমি এতিয়া অলপ ফোনৰ এবাউট চেক কৰো কেনেকুৱা কি ইয়াতে আপোনাৰ realme 7 Pro আপোনাৰ RAM হল 8GB আৰু ষ্টৰেজ 128 ইয়াতেও লিখা আছে বাৰু বস্তুখিনি 128GB আপোনাৰ কালাৰ হল মিৰৰ সিলভাৰ বাকি এখিনি এতিয়া আমি মোবাইলৰ অলপ সৰু ক্লিপ ভিডিও ক্লিপ আৰু সেলফি ক্যামেৰাৰ ফটো আৰু ব্যাক ক্যামেৰা ফটো আপোনালোক দেখাও তো বলক অলপ শুট কৰি কিনে দেখাও